পুনৰ স্বাগতম জনাইছোঁ। মই বিশিষ্ট কবি নীলিম কুমাৰ ডাঙৰীয়া কাষলৈ কৈছোঁ। আপুনি সান্নিধ্যৰ কথা ক'লে অলপ আগতে নীলমণি ফুকন ছাৰৰ সৈতে, তেওঁৰ সৈতে সময় কটোৱাৰ কথা বাৰু আমি পাতি আছোঁ, এটা বিশেষ কবিতাৰ কথাও এইখিনিতে প্ৰসংগলৈ আহি আনিব বিচাৰিছোঁ মই। বিৰতিৰ সময়ত আপুনি কৈছিলে কোনটো কবিতা আৰু সেই কবিতাটো কিয় বিখ্যাত, আপুনি কিয় পাঠ কৰিব বিচাৰিছে এতিয়া? মই নীলমণি ফুকনক লৈ বহুজনে বহু কবিতা লিখিছে আৰু তেওঁ উচৰ্গা কৰে, এই কথাটো মোক তেওঁ কৈছে। মই এটা কবিতা লিখিছিলোঁ আৰু তেওঁলৈ তেওঁলৈ মোক উচৰ্গা কৰিছোঁ আৰু মোৰ কবিতাটো সংকলনত আছে। তেওঁ মোক কৈছিলে যে মোক লৈ বহুতেই কবিতা লিখিছে কিন্তু তোমাৰ কবিতাটোৰ সমান মই মানে এই কাৰণে এইটো মোকো মানে এই কৰিছে। মই সেই কবিতাটো পাঠ কৰিম। পাঠ কৰক। গোলাপী জামুৰ কবিলৈ। মোৰ গাৰুৰ তলত গোলাপী জামু কেতিয়া থৈ গ'লি, কেতিয়া থৈ গ'লি, কেতিয়া থৈ গ'লি নীলমণি? গৈছিলোঁ নেকি মই টোপনি? উপচি পৰিছে পানী মোৰ সেতেলিত, কলকলনি কলকলনি বৈ আহিছে নদী। নদী তোৰ নাম কি, নদী তোৰ নাম কি? ৰাতিৰ স্তম্ভৰ পৰা বাগৰি পৰা নে ডালৰ পৰা সৰি পৰা কোনোবা হৃদয়ৰ? কি নাম তোৰ তই পাহৰা মোৰ গাৰুৰ তলত গোলাপী জামু? সপোনে মোক টানি নিলে যি বাটে, তোৰ নাচনীয়ে চুলি মেলি য'ত হালে জালে মৰিহালি যি বাটে, তাতে মেটেকাৰ তলিতে হেৰুৱালোঁ মই মোক। তোৰ নিজান মাততে পমিলোঁ, জহিলোঁ, খহিলোঁ, আকৌ হ'লোঁ উইহা পালোঁ। তোৰ পিছে পিছে গৈ থাকিলোঁ, গৈ থাকিলোঁ ঢেকীয়া হ'বলৈ, চোনাকত নাচিবলৈ, বতাহক গুজি থ'বলৈ শিপাত। সেই তোৰ হাতখনি নীলমণি হাতীদাঁতৰ ওপৰেৰে বৈ যোৱা, ডাৱৰৰ মাজেৰে লিহিৰি লিহিৰি হেঙুলীয়া বৰষুণেৰে এতিয়াও মোক। সাৰেং চৰাইৰ হাবিত মোৰ আগমঙহ খুচৰি সেই উন্মাদিনীয়ে বিচাৰে মোক তাইৰ গৰ্ভৰ গৰ্ভপাতত জবা ফুল সুমু। বিচাৰোঁ জোনাক অশোক ফুলৰ বনত তাইক মেঘৰ কুণ্ডলী পিন্ধাই আকৌ মই গুচি যাওঁ। কিয় মই গুচি যাওঁ, কিয় মই গুচি যাওঁ বেকাবেকিকৈ? যাতনাৰ পাত্ৰৰ পৰা সৰি পৰা পিছলি পৰি মই আহিছিলোঁ কলৈ, জিনজিনীয়া ৰাতি পাৰ হৈ কল্লোলৰ এখন ৰেলগাড়ী, ঔ কল্লোলৰ এখন ৰেলগাড়ীত উঠি মই গৈছিলোঁ কলৈ, বৰফত মুখ গুজিবলৈ, গলিবলৈ হৈ বৰফ বৰফ। বগা এটা সাপৰ মুঠ শুঙিছিলোঁ কিয় ৰাতিৰ গিলিপ খুলি, মই যে তাতেই পৰি থাকিলোঁ মোৰ অন্ধত্বৰ বালিচৰত। মৰিলোঁ গেলিলোঁ শিয়ালে টানিলে নিলে মোক, সগুণে দেখিলে মোৰ যকৃতৰ দুৱাৰ খুলি কীটৰ অৰণ্য। আৰু মই নিজকে হিয়াৰোঁ হেৰৌ মৰাশ, শ্ৰেষ্ঠ মৰাশ হ'বলৈ বিচৰা মৰাশ, সেই মৃত্যুৰে যে ৰচনা নহয় বন্ধ্যা গানৰ গুণগুণনি এটাও। তোৰ ভগাবিনে মাতিব মোকো, যাচিব মোকো কজলা ৰঙৰ কিবা, সেয়া যে সপোন মোৰ ক্ষুদ্ৰতম কুঠৰিত জুলীয়া আন্ধাৰে দেখা সপোন, সেয়া যে তোৰ গোলাপী জামু নীলমণি। তই শীতল কেঁচামাটি, জীয়া এটা শিল তই, শিলত কটা এচাটি বতাহ, মোৰ আত্মাত হালে জালে কিৰিলিয়াই দুন্দুভি বজাই কৰে মোক হালধীয়াৰ স্তাৱক। ও হালধীয়া সোৱাদত ডুবি মৰা মোৰ জিভাই টানে ৰং যোৱা লেডালি ক্ষীণাই যোৱা গানবোৰ। তই শীতল কেঁচামাটি নীলমণি, দাঁতিয়ে দাঁতিয়ে ঘূৰি ফুৰো তোৰ, যেন দেখা নাপাওঁ তোক, দেখা পাওঁ কেৱল তোৰ চিত্ৰকল্প শৰীৰ, চিত্ৰকল্পৰ সোঁত উৰি অহা বগা চন্দ্ৰমল্লিকাবোৰে, হাঁহি হ'বলৈ অহা পখিলাবোৰ, পানী হোৱা একলহ জোনাক, উৰি ফুৰা কুৰুৱাটো, শিলঘৰীয়া মাছটো, জুইত উপঙি থকা পাহাৰখন, মোহাৰিলেই তেজ ওলোৱা গছপাতবোৰ, শিৱ আৰু পাৰ্বতী ভাস্কোপাৰ হাতখন, এটা গঙা চেলনীয়ে ফালি লৈ যোৱা মোক। বুজিছ? আৰু অকণমান আছে। আৰু শিলৰ খটখটি বগাই উঠি যাওঁ তই শিল হ, উঠি যাওঁ তই কুণ্ডলী পকাই পকাই গাখীৰতী আকাশলৈ, আকাশত জিলিকে তোৰ প্ৰজ্ঞাৰ শুভ্ৰ হাঁহি। আৰু মই যে তাতেই পৰি থাকিলোঁ, তাতেই পৰি থাকিলোঁ অন্ধত্বৰ কোবাল সোঁতত, আৰু গাৰুৰ তলত খেপিয়াওঁ গোলাপী জামু, অ মোৰ গোলাপী জামু, হেৰাই যোৱা গোলাপী জামু। অহো এটা কেকনি জামুৰ সলনি নীলমণি এটা আৰ্তনাত গধুৰ হৈ পৰি আছে তাত, অহ এটা কেকনি এটা আৰ্তনাত জামুৰ সলনি, জামুৰ সলনি। কোনে বাচি থলে, কোনে বাচি থলে মনে মনে, কোনে বাচি থলে নীলমণি মোৰ গাৰুৰ গিলিপত গোট মৰা তোৰ আৰ্তনাতী। বৰ সুন্দৰ, আৰু নিজে স্বীকৃতি দিছে। আৰু এইটো মানে নীলমণি ফুকনৰ মানে কবিতাৰ মানে কেৰেক্টাৰটো, তেওঁৰ এইটো চবখিনি মই সোমাব চেষ্টা কৰিছোঁ, তেওঁৰ লগত মোৰ সম্পৰ্কটো ইয়াত আছে। আৰু তেওঁৰ সাধনাৰ কথাও ইয়াত ফুটি উঠিছে, ছয় দশকজোৰা সাধনা, আৰু তেতিয়াৰ সাধনা, এতিয়াৰ সাধনা, আপোনাৰ সৈতে আপোনাৰ সাধনাটো ইয়াত প্ৰস্ফুটিত হৈছে। মই ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ডাঙৰীয়া আপোনাৰ কাষলৈ গৈছোঁ। সাধনাৰ প্ৰসংগটো আহিবই, সাধনা
যি সাধনা নীলমণি ফুকন ছাৰে কৰিছিল, যি সাধনা বৰ্তমান নীলিম কুমাৰ ডাঙৰীয়াই কৰি আছে, জীৱন নৰ ডাঙৰীয়াই কৰি আছে, আপোনালোকেও কৰি আছে, নহয় জানো? নাই, এইটো খুব ভাল পইণ্ট এটা ওলাইছে। মই নিজেও ভাবোঁ নীলমণি ফুকনক যদি আমি কিবা বিশেষণেৰে অভিহিত কৰিব লাগে তেন্তে আমি তেওঁ কোৱা উচিত কাব্য সাধক, কাৰণ তেওঁ আচলতে গোটেই জীৱনটো কাব্যৰ সাধনা কৰিছিল। কোনটো শব্দৰে মনৰ ভাৱটো আচলতে ভালকৈ প্ৰকাশ কৰিব পাৰি, নোৱাৰি যদি কোনটো চিত্ৰৰে সেইটো প্ৰকাশ কৰিব পাৰি, গোটেই জীৱনটো তেওঁ তাৰ সাধনা কৰিছিল। তাতেই যে সন্তুষ্ট নাথাকি তেওঁ আকৌ কলাৰ সমালোচক হ'ল, সেইটো বৰ তাৎপৰ্যপূৰ্ণ কথা। নীলমণি ফুকন এজন কবি, কিন্তু নীলমণি ফুকন আমাৰ প্ৰথম বোধহয় কলা সমালোচক, প্ৰথম আৰু এতিয়ালৈকে একমাত্ৰ বুলিয়ে ক'ব পাৰি। গতিকে এই যে কলাৰ সমালোচক হ'লগৈ, এইটোও কাব্য সাধনাৰ পৰা তেখেতে কৈছে। আকৌ নীলমণি ফুকনে চুটি চুটি কবিতা লিখে, এটা অনুভূতিক লৈ কিছুমান চিত্ৰকল্পৰ মাজ বা চিত্ৰৰ মাজেদি অনুভূতিটো প্ৰকাশ কৰে। ভাষাৰ তাত গুৰুত্বটো বৰ কম। এইটোৰ জাপানী কবিসকলৰ লগত তেখেতৰ মিল দেখুৱায়, আৰু জাপানী কবিতা তেখেতে অনুবাদো কৰিছিল, পিছত চীনা কবিতাও কৰিছিল। কিন্তু জাপানী কবিতাৰ যে তেখেতে অনুবাদ কৰিছিল সেইটোৰে তেখেতৰ জাপানী কবিতাৰ লগত সহৃদয়তা। আৰু জাপানী কবিতা কি, তেনে এটা বা দুটা কথাতে এটা ভাৱ প্ৰকাশ কৰি দিয়া, আৰু এই যে এটা বা দুটা কথাৰে এটা ভাৱ প্ৰকাশ কৰি দিয়া সেইটোৱে এটা কবিতা, এইটোৱে কি দেখুৱায়? এইটো কৰিবলৈতো কম সাধনাৰ প্ৰয়োজন নহয়। দীঘলীয়া কবিতাত বহুতো কথা ক'ব পাৰি, কিন্তু কম কথাত সেই একেখিনি কথা প্ৰকাশ কৰাটো সাধনাৰ দৰকাৰ। আজি মই দেখিছোঁ আপোনালোকেও এইটো হাইলাইট কৰি আছে যে তেখেতে কাব্য লিখি, আমি আগতে নলিনীধৰ ভট্টাচাৰ্যৰ ক্ষেত্ৰত আমি কৈছিলোঁ যে তেখেত ঋষি কবি, হয়ো মানুহজনৰ গাম্ভীৰ্য, তাৰ উপৰি সকলোকে সন্মানেৰে সৈতে তুলি ধৰা, সৰু বৰ সকলোকে সন্মানেৰে সৈতে তুলি ধৰা, অকল লেখকেই নহয়, সেইটো তেখেতৰ ঋষিতুল্য এটা জ্ঞান হেৰি গুণ আছিল বুলি সকলোৱে সেই সময়ত কৈছিল। মই ভাবোঁ নীলমণি ফুকনৰ ক্ষেত্ৰত কাব্য সাধক বা এনেকুৱা কি হবাৰে তেখেতক বৰ্ণনা কৰা উচিত। গতিকে গোটেই জীৱনটো আচলতে কেনেকৈ এটা ভাৱ প্ৰকাশ কৰিব পাৰি তাৰে সাধনা তেখেতে কৰিছে। বৰ সুন্দৰ কথা কৈছে আপুনি, মানে সাধনাৰ প্ৰসংগটো অত্যন্ত গুৰুত্বপূৰ্ণ, আৰু এই সাধনাই সকলোকে আচলতে জীপাল কৰে, নহয় জানো? সাধনাই সদায় উৎকৃষ্ট, মানে সাধনাৰ পৰা যিটো ওলায় সেইটো সদায় মানদণ্ড সদায় উৎকৃষ্ট হয়। বৰ সুন্দৰ কথা, ভাষাটোকে বেলেগ ধৰণে নিৰ্মাণ কৰি পেলালে, সাধক আছিল কাৰণে তেখেতে এই বঁটা বাহনৰ পিনে ঘূৰিছিল। সাধিত হৈছিল কিয়, কাৰণ তেওঁ নিজে বঁটা বাহন কেতিয়াও বিচৰা নাছিল, বিচৰা নাছিল বঁটা বাহন। ময়ো এইখিনি কথালৈ আহিম, মই এইখিনি কথালৈ আহিম। জীৱন নৰ ডাঙৰীয়াও যিহেতু আছে, মই তেওঁৰ কাষলৈ যাম বিৰতিৰ পাছত। এইখিনি চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, অতি সোনকালে